ওয়েলকাম বেক টু মূব চেনল ব্লগার্মিনুব চ্যানেল আপনার সকলকে স্বাগত জানাইছো আশা আছে এটা সময় প্রায় এক বাজে আজি হয়েছে শনিবার ভিডিও এটা আরম্ভ করলো যেহেতু আজির ভিডিও হয়তো আপনাদের থামনি আর টাইটেল দেখি গম পাইছে কি হব গৈ আছে ইয়েস আজ স্বীকার গৈ আছো মানে সিনেমা হলত স্বীকার কৰিব গৈ আছো সকলে গমে পাইছে পাঁচটা বজাত আছে আমার শোটো রঙিয়া ডিলাইট গোল্ড যিনেমা হল তাত এই সিনেমা মানে চিকার সিনেমা জুবিন গার্গর সিকার সিনেমা উপভোগ কৰিবলৈ গৈ আছো মই মানস আর বন্ধু আমি তিনজন গিয়ে আছো সিকার উপভোগ কাৰণে গতি ভিডিওটি এটা আরম্ভ করল একদম রিভিউ পর্যন্ত দিম আপনাদের একদম শেষ সকলোকে চাই থাকিব ভিডিঅ'টো আৰু চিনেমাৰ কিছু অংশ আপোনালোকক এই ভিডিঅ'টোত দেখুৱাবলৈ চেষ্টা কৰিম চ' ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব আৰু চেনেলটোত নতুন হয় যদি তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব তো ব'লক তেতিয়াহ'লে ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ আৰু পাঁচটা বজাৰ আগত মানে চাৰে চাৰিটামান বজাত লগ পাই আছোঁ আপোনালোকক চাই থাকিব ত' ফাইনেলি আবেলি হ'ল আৰু এইফালে মানচত আহি গ'ল আৰু মানসৰ স্কুটিত এয়া উঠি লৈছোঁ খুব সুন্দৰকৈ আৰু এতিয়া চিধাই যাব লাগে ৰঙিয়া চিনেমা হললৈকে আৰু তাৰ আগতে আমি ইয়াতে এইটো এইফালে দেখিছে পেট্ৰল পাম্পত তেল ভৰাই ল'ব লাগিব গাড়ীখনত যিহেতু তেল কম আছে তো তেলখিনি ভৰাই লওঁ তাৰপিছত আপোনালোকক লগ পাইছোঁ চাই থাকিব লৈ এইফালে দেখিছে আপোনালোকে এয়া গৈ আছোঁ মানসৰ স্কুটি চলাইছে এইফালে মই পিছফালে আৰু পিছত আছে ৰবি আন এজন বন্ধু যিহেতু আমি তিনিজন গৈ আছোঁ তো আর পরিবেশ চাওক আপনাদের আর বেশিরভাগ আমি রঙিয়াত গলে বা সিনেমা চাব গলে বা রঙিয়াত এনেই কিনা কাৰণত গলে আমি এই জায়গায় গুছি যাও মানে এনেক গলে ভিতরে গাঁৱৰ মাজতে যাওয়া হয় আর পরিবেশ খুব সুন্দর আসলাম তো কেউ আমি মিস নক হাইওয়ে হয়ে কেতিয়াও না যাও তো এটা যাও খুব সালে পাবলায় আর আধা ঘণ্টা আমার হাতত আছে তো যে জেদ পৰা স্টার্ট হব তো লেটস গো ত' ফাইনেলি আহি আহি এইফালে আমি ৰঙিয়া চিটিৰ ভিতৰত সোমাই গ'লোঁ আগত গৈছোঁ ৰবি আৰু অকণমান গ'লে আমি পাই যাম চিনেমা হল আৰু আপোনালোকক চিনেমা হলত তাতে লগ পাইছোঁ চাই থাকিব আৰু এইফালে পাই গ'লো চিনেমা হলৰ এয়া ফ্ৰণ্ট দেখিছে মানুহ মানুহ কিমান দেখিছে গেডাৰিং হৈ আছে চাৰিওফালে এয়া এতিয়া গাড়ীখন পাৰ্কিং কৰি ল'ব লাগে আৰু এইফালে দেখিছে এইখন মানে পোষ্টাৰ লগাই থৈ দিছে ইয়াতে আৰু এইফালে ডাঙৰকৈ এইখন হৰ্ডিংছ লগাই থৈ দিছে চিকাৰ দেখিলেই কিবা ভাল লাগি যায় তো এতিয়া গাড়ীখন থৈ লৈছোঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ দেখিছে মানুহ কিমান আহ নেকি আহি পালো আমি চিনেমা হল বিলাইত গ'ল ৰঙিয়া এতিয়াৰ ভিতৰত সোমাই যাম টিকট চিকট যিহেতু অনলাইন কাটিছিলো আমি তিনিটা আহিছো মানস এইফালে আমাৰ ৰবি আৰু মই চাই লওক মই ফুল ৰিভিউ দি আছোঁ আপোনালোকক চাই থাকিব ¿Qué es eso? ¿Me México? Eh, lo sé. Eh, lo sé. তো চিনেমাখন উপভোগ কৰি আছোঁ আৰু এতিয়া হৈছে অকণমান বিৰতিৰ সময় চ' অকণমান বাহিৰত যাই লওঁ তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ ক্লিপছ দেখুৱাই আছোঁ চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে 海来的。<laughs> ত' ফাইনেলি চিনেমাখন শেষ হৈ গ'ল আৰু এতিয়া বাহিৰত ওলাই আহিলোঁ খুব সুন্দৰকৈ আৰু সকলোবিলাক বাহিৰত ওলাই গ'ল আমি অকণমান লাষ্টত লাহে লাহে ওলাই আহিছোঁ আৰু ওলোৱাৰ লগে লগে গৰম লাগি গৈছে যে এইটো বহুত বেছি গৰম আছিল আৰু এতিয়া যাব লাগে গাড়ীখন ওলাব লাগে বাকী আপোনালোকক জনাই আছোঁ কেনেকুৱা কি হৈছে এইফালে মানুহ দেখিছে আপোনালোকে মানুহ চাই আপোনালোকৰ হয়তো গেছ কৰিব পাৰিছে চিনেমাখন কেনেকুৱা হ'ব পাৰে আৰু সকলো মানুহৰ চিঞৰ বাখৰ শুনি হয়তো আপোনালোকে গম পাইছে চিনেমাখন নিশ্চয় ভাল হৈছে গতিকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে আৰু এইখিনিতে অনুৰোধ জনাওঁ যদিহে আপোনালোকে নতুনকৈ চেনেলটোত ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো চাই ভাল পেলাই প্লিজ লাইক কৰিব ত' বলত তেতিয়াহ'লে আমি ইয়াৰ পৰা ওলাই যাওঁ আপোনালোকক জনাই আছোঁ চব এইগিলা স্বীকাৰ কৰিব আহিছিল স্বীকাৰ কৰিব আহিছিল চিনেমা চিনেমা উপভোগ কৰি আহিলোঁ আৰু আপোনালোকক ৰিভিউ দি আছোঁ আমি স্বীকাৰ কৰি আহিলোঁ চিনেমা হলত লৈ মোৰ ৰিভিউ দি আগত মোৰ বন্ধু দুজন আছে কেনেকুৱা লাগে মই এতিয়া জানিবৰ কাৰণে চেষ্টা কৰিম ৰবি কোৱা কেনেকুৱা লাগে আউটষ্টেণ্ডিং কাহিনী কেনেকুৱা কাহিনী মজা অকলে আহক চাব লাগে হয় য়েছ মানুহ চেফোন কৰি আছে ত' কথাটো কি মানে চিনেমাখন শেষ পৰ্যায়লৈকে আমি এক্সোৱেলি লণ্ডনতে থাকিলোঁ চাই সেইকাৰণে মানে লণ্ডনৰ পৰা মানে আকৌ তেনেকুৱা ডেষ্টিনেশ্যনটো অকণমান চেঞ্জ হৈ গ'ল ন অকণমান মানে এইটো কি কয় এডজাষ্ট হোৱাটো টাইম লাগে আমি লণ্ডনত থকাটো হৈছে মাৰ্চ কেইটা লাগিল বৰ কাহিনী কেনেকুৱা বয়স অ'কে মই ফুল ৰিভিউ দি আছোঁ চিনেমাখনৰ ওপৰত এতিয়া যিহেতু চাহ তাহ খাই আছোঁ ইয়াতে হোটেল এখনত আহি দুঘণ্টামান চলিল ন দুঘণ্টামান বেছি হৈছে নেকি এইফালে জলকীয়া এইফালে কচুৰি আৰু এইফালে চাহ চাহ মাৰি দিয়া কেনে বৈ দিয়া চাহৰ লগত জলকীয়া আপোনালোকে ট্ৰাই কৰিব পাৰে কথা এটা নতুবা সকলোবা কৰিব পাৰেনে ট্ৰাই আমি আহি আছিলো আহি থাকোতে আমাৰ অচিত খুব দেখা পালো অকণমান এতিয়া অচিত ভালে চা ৰ'বা আহি আছো ৰ'বা আমাৰ অচিত আছে ইয়াতে এইখন দোকানত আছে অচিত ৰবা ৰবা এই আমাৰ এক্টৰ চিকাৰৰ কথা গম নোপোৱা এজন এক্টৰ আজি হৈছে নেক্সট ডে মানে আজি চানডে আমি চেটাৰতে উপভোগ কৰিলো চিনেমাখন গধূলি পাঁচটা বজাত আৰু আহি পাওঁতে ঘৰত বহুত বেছি দেৰি হ'ল সেইকাৰণে আৰু বেছি কৈ থকা নহ'ল চিনেমাখনৰ বিষয়ে কেনেকুৱা কি হ'ল মোৰ ফালৰ পৰা মোৰ পইণ্ট অফ ভিউ মোৰ ৰিভিউটো জনোৱা নহ'ল এতিয়া মই আপোনালোকক জনাব বিচাৰিছোঁ চিনেমাখনৰ বিষয়ে আচলতে চিনেমাখন প্ৰায় আঢ়ৈ ঘণ্টা সময় চিনেমাখনৰ লেন্থটো আৰু চিনেমাখনৰ কথা যদি মই কওঁ অভাৰ অল চিনেমাখন ক'বলৈ গ'লে অভাৰঅল অভাৰ অল চিনেমাখন বহুত বেছি ভাল হৈছে খুব উচ্চ মানদণ্ডৰ বুলিয়ে ক'ব লাগিব কিন্তু যদি মই কাহিনীৰ কথা ক'ব যাওঁ কাহ কাহিনীটো মানে ষ্টৰিটো বহুত বেছি চিম্পুল সহজ সৰল হয় এটা খুব সুন্দৰ চাহ বাগানৰ পৰিৱেশক লৈ চিনেমাখনৰ কাহিনীটো গতি কৰে আৰু এটা সময়ত গৈ লণ্ডনৰ সেই পৰিৱেশ লণ্ডনৰ এনভাইৰমেণ্ট লণ্ডনতে গোটেইখিনি লাষ্টৰ পৰ্যায়টো শ্বুট হৈছে কেনেকৈ কাহিনীটো আগবাঢ়ি গৈ লণ্ডন পালেগৈ আপোনালোকে চিনেমা হললৈ গ'লে গম পাব আৰু শেষলৈকে আমি মানে লণ্ডনতে মানে ইংলেণ্ডতে আমি মানে হেৰি কৰি থাকিম সোমাই থাকিলোঁ শেষলৈকে আৰু তাৰপিছত যদি মই অভিনয়ৰ কথা ক'ব যাওঁ সকলোৰে অভিনয় বহুত বেছি ভাল হৈছে আৰু বহুতে ফেচবুকত কমেণ্ট কৰি আছে জুবিন দাৰ অভিনয় বেয়া হৈছে কিবা হৈছে একচুৱেলি জুবিন দা হৈছে এজন ছিংগাৰ গতিকে তেখেতে অভিনয় বহুত বেছি ভাল পায় গতিকে তেনেস্থলত অভিনয় কৰিছে কিমান বেছি ভাল পালে অভিনয় কৰিব পাৰিছে এজন ছিংগাৰ হৈ কিনেও তো তেনেকুৱা আৰু জুবিনদাৰ আগতকৈ অভিনয় বহুত বেছি ভাল হৈছে অভিনয়ৰ ক্ষেত্ৰত ক'ব নাযাওঁ আৰু তেখেতে যিহেতু গোটেই চিনেমা ইণ্ডাষ্ট্ৰীটো তেখেতৰ অহা পুৰুষাৰ্থ চেষ্টা চেষ্টাৰ ফলত আজি চিনেমা ইণ্ডাষ্ট্ৰীটো অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰী ইমানখিনি আগুৱাই আহিছে বা আগুৱাই লৈ আহিছে তেখেতে তেখেতৰ সেই চিনেমাখনক কি চিনেমা আছিল যেন মই নামটো পাহৰিলোঁ সেইখন চিনেমাৰ পৰা বহুত বেছি চিনেমা ইণ্ডাষ্ট্ৰিটো অকণমান গ্ৰ' কৰিছে আমাৰ অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰীটো গতিকে তেখেতক আমি উৎসাহিত কৰিব লাগে তেখেতে আৰু ভাল ভাল চিনেমা বনাই যাওক এনেকুৱা আৰু কেকেটাৰ অভিনয় মাৰ্ভেলাৰ্ছ বুলি ক'ব লাগিব তাৰপিছত আইডেল হিচোৱেন ছাৰ তেখেতৰটো ক'বই নালাগে গতিকে সকলোৰে অভিনয় বহুত বেছি ভাল হৈছে টেকনিকেলি খুব বেছি চাউণ্ড কৰিছে তাৰ যদি মই ক'ব যাওঁ এডিটিং হওক স্ক্ৰিপ্টিং হওক বা এইটো কি কয় ফিএফেক্স গ্ৰাফিক্স সকলোবিলাক উচ্চ মানদণ্ড বহুত বেছি ভাল হৈছে এতিয়া বহুতে সুধিব চিনেমাখন পৰিয়ালৰ সৈতে পৰিয়ালৰ সদস্যৰ সৈতে একেলগে বহি চাব পাৰে নে নোৱাৰি একজেক্টলি পৰিয়ালৰ সকলো সদস্যৰ সৈতে একেলগে বহি নিজৰ সন্তানৰ সৈতে চাব পাৰি গতিকে আপোনালোকে যাব চিনেমা হলত আৰু এইখন চিনেমা উপভোগ কৰিব বুলি আশা আহিছোঁ চিনেমাখনৰ প্ৰথম দিনৰ কালেকশ্যন প্ৰায় ফৰ্টি লাক্স যোৱাকালিৰ কালেকশ্যনটো কিমান হ'ল সেইটো নাজানো আজিতো চাম দে আজিৰ কালেকশ্যন মোটামুটি চিনেমাখন ভাল এটা মানে হেৰি কৰিব কালেকশ্যন এটা কৰিব আৰু কালেকশ্যন হ'বও লাগে বহুত বেছি খৰচো কৰিছে যিহেতু লণ্ডনত শ্বুটিং কৰিছে বা তেনেকুৱা এইখন চিনেমা চোৱাৰ আন এটা ৰিজন হৈছে জুবিন দা মানুহে জুবিন দাৰ কাৰণেও এইখন চিনেমা চাব গৈছে একচুৱেলি চিকাৰ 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 বুলি বহুতে আগৰ পৰা বহুত আগৰ পৰা এইটো প্ৰচাৰ হৈ আছিলে মই হঠাৎ বাৰু ইঞ্চিডেণ্ট গ'লোঁ মোৰ এক্সিডেণ্ট এটা তথাপিতো মই কালি গ'লোঁ চাব আৰু জুবিনদাৰ চিনেমা ফাৰ্ষ্ট টাইম মই চিনেমা হলত চালোঁ মানে মোবাইলত চাইছোঁ বা টিভি চাইছোঁ চিনেমা কিন্তু চিনেমা হলত চোৱা নাছিলোঁ ফাৰ্ষ্ট টাইম চালোঁ ভাল লাগিল আৰু ৰিভিউটো এনেকুৱাই আৰু দিলোঁ মোৰ ফালৰ পৰা অভাৰ অল ভাল হৈছে চিনেমাখন আপোনালোকে চাব লাগে যাব লাগে অসমীয়া ইণ্ডাষ্ট্ৰীটোক আগুৱাব লাগে আৰু এনেকৈ অসমীয়া চিনেমাৰ জয়যাত্ৰা অব্যাহত থাকক বেক টু বেক ভাল ভাল চিনেমা আহক ভাল চিনেমা চাব লাগে সকলোৱে সেইটোৱে কামনা কৰিছোঁ আৰু সেইবুলি এনেকুৱা নহয় যে যি টি চিনেমা আহিব সকলোৱে চাব যাব সেইটোও নহয় ভাল চিনেমা সকলোৱে বনাওঁ সেইটোৱে কামনা কৰিছোঁ আৰু সেয়াই আৰু ভিডিঅ'টো আৰু বেছি দীঘলীয়া কৰি নাথাকক সকলোৱে ভাল পাইছে সকলোৱে দলে বলে ওলাই আহিছে কালি বহুত বেছিয়ে মানুহ আছিলে হয়তো আপোনালোকে দেখিলেই কিমান বেছি মানুহ আছিল এইখিনিতে মই সমাপ্ত কৰিব বিচাৰিছোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে পুনৰ এটা নতুন ভিডিঅ'টো আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিতে আজিলৈ বাই বাই জয় আই হোম কিপ ৱাচিং ব্লগাৰ ম্ৰীণ বয়